এই মুহূৰ্তত ওয়েডার আপডেট আপোনালোকৰ মাজলৈকে লৈ আহিছো যদিও বা এটা দেখিবলৈ পোৱা গৈছে উৎকট গৰম কিন্তু তাৰ মাজতে বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে নিখাৰ ভাগলৈকে প্ৰকৃতিয়ে ৰুষ্ট হৈ পৰিব বুলি ইতিমধ্যে আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এই কথা জানিবলৈ পোৱা গৈছে আৰু আগন্তুক তিনিটা দিনৰ বাবে ইতিমধ্যে এলার্ট জাৰি কৰিছে আমি আপোনালোকক জনাইছো খবৰ আৰু তিনি দিনৰ পিছতো হয়তো বতৰে তাণ্ডৱ চলোৱাৰ সম্ভাৱনা আছে ধাৰাখৰ বৰষুণ হোৱাৰ লগতে বজ্ৰপাতৰ আশংকা কৰিছে এতিয়া অঞ্চলৰ বতৰ বিজ্ঞান বিভাগে আৰু আমি আপোনালোকক আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিবেদনখন এই মুহূৰ্তত দেখুৱাবলৈকে চেষ্টা কৰিম যিহেতু তাত উল্লেখ থকা অনুসৰি যোৱা 24 ঘণ্টাত অসমৰ প্ৰায়বোৰ ঠাইত পাতলীয়া পৰা মৌচলীয়া বৰষুণ হৈছিল বুলি এই কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগৰ প্ৰতিবেদন অনুসৰি আৰু ইতিমধ্যে তাত বতৰৰ আগজাননী আৰু সতৰ্কতা উল্লেখ পাইছে যে অহা 24 ঘণ্টাত অসমৰ প্ৰায় সকলোবোৰ ঠাইত পাতলীয়া পৰা মৌচলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু এই সময়ছোৱাত দুই এঠাইত বজ্ৰপাতৰ সৈতে প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণৰ সম্ভাৱনা আছে বুলি ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিবেদনত এই কথা উল্লেখ পাইছে লগতে আমি আপোনালোকক জনাইছো কেইবাখনো জিলাত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে এয়া হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিবেদন আৰু সতৰ্কতা যিহেতুকে এই কথা সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে 15 তাৰিখলৈকে ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে লগতে কেইবাটাও প্ৰান্তত ইতিমধ্যে য়েল' এলাৰ্টৰ লগতে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বুলি ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এই কথা জানিবলৈ পোৱা গৈছে আৰু কেইবাখনো জিলাত ধাৰাষাৰ বৰষুণ হ'ব আমি সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম কোনকেইখন জিলাত ধাৰাষাৰ বৰষুণ হ'ব আমি আপোনালোকক জনাইছো খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতুকে প্ৰকৃতি ক্ৰমাৎ ৰুষ্ট হৈ পৰিছে আৰু এতিয়া কেইবাখনো জিলাত ইতিমধ্যে এলাৰ্ট দিয়া হৈছে আমি আপোনালোকক আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিবেদনখন দেখুৱাবলৈকে চেষ্টা কৰিম যিহেতু তাত উল্লেখ থকা অনুসৰি উজনি নামনি সৰ্বত্ৰ ধাৰাষাৰ বৰষুণ হ'ব আমি জনাইছো খবৰ এতিয়া আমি এই মুহূৰ্তত জনাইছো আৰু 14 তাৰিখৰ যদি আমি প্ৰতিবেদন চাব যাওঁ তেতিয়াহ'লে 14 তাৰিখে উজনি অসমৰ লগতে নামনি অসমতো বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আমি জিলাকেইখনৰ নাম এই মুহূৰ্তত উল্লেখ কৰিবলৈ চেষ্টা কৰিম কামৰূপ মেট্ৰ'ত ধাৰাষাৰ বৰষুণ হ'ব অৰ্থাৎ কামৰূপ মেট্ৰ'ত মুষলধাৰ বৰষুণ হোৱাৰ লগতে বজ্ৰপাতৰ আশংকা কৰা হৈছে গুৱাহাটীতো ধাৰাষাৰ বৰষুণ হ'ব বুলি জানিব পৰা গৈছে মৰিগাঁওতো ইতিমধ্যে য়েল' এলাৰ্ট জাৰি কৰিছে নগাঁৱত য়েল' এলাৰ্ট জাৰি কৰা হৈছে কাৰ্বি আংলঙত য়েল' এলাৰ্ট জাৰি কৰিছে ডিমা হাছাওৰ লগতে কাছাৰ হাইলাকান্দি কৰিমগঞ্জত য়েল' এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে গোলাঘাটত য়েল' এলাৰ্ট জাৰি কৰা হৈছে মাজুলী যোৰহাট আৰু শিৱসাগৰতো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা 14 তাৰিখে য়েল' এলাৰ্ট জাৰি কৰিছে 15 তাৰিখৰ প্ৰতিবেদনতো এই কথা উল্লেখ আছে যে চিৰাং বক্সা বজালী বৰপেটা গোৱালপাৰা ধাৰাষাৰ বৰষুণ হ'ব নলবাৰী কামৰূপ মেট্ৰ' কামৰূপ গ্ৰাম্যৰ লগতে ওদালগুৰি শোণিতপুৰ মৰিগাঁও পশ্চিম কাৰ্বি আংলং ডিমা হাছাও কাছাৰ হাইলাকান্দিত ধাৰাষাৰ বৰষুণ হ'ব 15 জুলাইত আৰু গোলাঘাট যোৰহাট শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউতো ধাৰাষাৰ বৰষুণ হ'ব 15 জুলাই তাৰিখে আৰু 16 তাৰিখৰ যদি প্ৰতিবেদন চাব যাওঁ তেতিয়াহ'লে 16 তাৰিখৰ বিভিন্ন প্ৰান্তত ধাৰাষাৰ বৰষুণ হ'ব নগাঁও কাৰ্বি আংলং গোলাঘাট মাজুলী যোৰহাট শিৱসাগৰ ডিমা হাছাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জত ধাৰাষাৰ বৰষুণ হ'ব বুলি 16 তাৰিখৰ প্ৰতিবেদনত এই কথা উল্লেখ পাইছে আমি জনাইছো খবৰ আৰু ইতিমধ্যে যিহেতু দেখিবলৈ পোৱা গৈছে কিছু কিছু প্ৰান্তত ধুমুহা বৰষুণ হোৱা পৰিলক্ষিত হৈছে আৰু আপোনাৰ অঞ্চলৰ বতৰ কেনেকুৱা সেয়া আমাক কমেণ্টৰ জৰিয়তে জনাব পাৰে খুব সম্ভৱ যদি আমি কমেণ্টসমূহ পঢ়িবলৈ চেষ্টা কৰিম কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰাও সতৰ্কবাণী জাৰি কৰা হৈছে বিভিন্ন প্ৰান্তত ধাৰাষাৰ বৰষুণ হোৱা পৰিলক্ষিত হৈছে দৃশ্য দেখুৱাইছোঁ আমি আপোনালোকক বিভিন্ন প্ৰান্তত ধাৰাষাৰ বৰষুণ আছে এই দৃশ্য চাওক আৰু এতিয়া দেখিবলৈ পোৱা গৈছে অকল অসম বুলি ক'লে ভুল হ'ব উত্তৰ পূবৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে প্ৰকৃতি ৰুষ্ট হৈ পৰা পৰিলক্ষিত হৈছে আমি জনাইছো কি অৰুণাচল প্ৰদেশ কি মেঘালয় কি মিজোৰাম ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ধাৰাষাৰ বৰষুণৰ ফলতেই পাহাৰৰ মাটি খহি আহিছে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে বহু লোকে প্ৰাণ হেৰুৱাইছে বহু লোক আহত হৈ তেওঁলোক চিকিৎসাধীন অৱস্থাত আছে বুলি জানিব পৰা গৈছে আৰু এনেধৰণে আচলতে প্ৰকৃতি একপ্ৰকাৰ ৰুষ্ট হৈ পৰিছে শেহতীয়াভাৱে দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ উজনি অসমতো আজি নিশা বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে লগতে নামনি অসমৰ বিভিন্ন প্ৰান্তত আজি এলাৰ্ট দিয়া হৈছে অৰ্থাৎ সন্ধিয়াৰ ভাগৰ পৰা নিশাৰ ভাগলৈকে বতৰে আজি তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে অৱশ্যে বিভিন্ন প্ৰান্তত যদিও ৰ'দ দি আছে উৎকট গৰম কলগছিয়াৰ পৰা যিহেতুকে জনাইছে জাকিৰ ৰাজে যে এই মুহূৰ্তত যিহেতু উৎকট গৰম পৰিছে আৰু এই উৎকট গৰমৰ মাজতেই এতিয়া বতৰৰ এলাৰ্ট দিয়া হৈছে কাৰণ মুষলধাৰ বৰষুণ হোৱাৰ অহাৰ সম্ভাৱনা আছে আমি জনাইছোঁ খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু অঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰাও সতৰ্কবাণী জাৰি কৰা হৈছে যে আগন্তুক
কেইবাটাও দিনৰ বাবে ইতিমধ্যে এলাৰ্ট দিয়া হৈছে আৰু আগন্তুক কেইবাটাও দিনত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে। গতিকে ৰাজ্যবাসী এই সময়ছোৱাত সাৱধানতা অৱলম্বন কৰাৰ পূৰ্ণ সময় আহি পৰিছে। আমি জনাইছোঁ খবৰ যিহেতু এতিয়া দেখিবলৈ পোৱা গৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰাও সতৰ্কবাণী জাৰি কৰা হৈছে। ৰাজ্যত ধাৰাসাৰ বৰষুণ হ'ব বুলি জানিব পৰা গৈছে। আগন্তুক কেইবাটাও দিনত ৰাজ্যত ধাৰাসাৰ বৰষুণ হ'ব। 16 তাৰিখলৈকে ইতিমধ্যে অৰ্থাৎ 16 জুলাইলৈ ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে। আৰু উত্তৰ পূবত শেহতীয়াভাৱে যিধৰণে আচলতে বানে তাণ্ডৱৰ সৃষ্টি কৰিলে সেয়া সকলোৱে জানে। অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি হৈছিল সমগ্ৰ ৰাজ্যত আৰু বহু লোক নিহত হৈছিল, বহুলোকে মৃত্যু আঁকোৱালি লৈছিল, বহুলোক আহতও হৈছিল। কাৰণ দেখিবলৈ পোৱা গৈছিল বানে তাণ্ডৱৰ সৃষ্টি কৰিছিল, বানে তাণ্ডৱ চলাইছিল সমগ্ৰ ৰাজ্যত। আৰু বানে তাণ্ডৱ চলাৰ পিছত এবাৰ শেহতীয়াভাৱে ৰাজ্যত ৰোগৰ প্ৰাদুৰ্ভাৱো দেখিবলৈ পোৱা গৈছে। বহু ৰোগ হোৱা পৰিলক্ষিত হৈছে। এনকেফেলাইটিছ, জাপানিজ এনকেফেলাইটিছকে আদি কৰি মেলেৰিয়া, জ্বৰ এনেধৰণৰ ৰোগে এতিয়া দেখা দিছে শেহতীয়াভাৱে ৰাজ্যত। আৰু তাৰ পিছত আমি আপোনালোকক জনাইছোঁ এনেধৰণে আচলতে এক প্ৰকাৰ প্ৰকৃতি ৰুষ্ট হৈ পৰিছে আৰু শেহতীয়াভাৱে পুনৰবাৰ বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে। কাৰণ আগন্তুক কেইবাটাও দিনৰ বাবে ইতিমধ্যে এলাৰ্ট দিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে। গতিকে ৰাজ্যবাসী এই সময়ছোৱাত সাৱধানে থাকক, সতৰ্ক হৈ থাকক, কাৰণ যিকোনো মুহূৰ্তত বতৰে তাণ্ডৱ চলাৰ পূৰ্ণ সম্ভাৱনা আছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।